মই বৰ্তমান এনে এটি শিশু দেখুৱাব বিচাৰিছোঁ, পঞ্চম শ্ৰেণীত অধ্যয়নৰত শান্তু সন্দিকৈ নাম। সেই শিশুটিয়ে আজৰি সময় পালেই ব্যস্ত হয় তাঁতশালত। মই এয়া বৰ্তমান দেখুৱাইছোঁ জয়ন্তী টেক্সটাইলত, তেওঁ শান্তু সন্দিকৈ ব্যস্ত তাঁতশালত, ইয়াক গামোচা বোৱাত ব্যস্ত। আচলতে ইয়াৰ কোনো তেওঁ প্ৰশিক্ষণ নোলোৱাকৈয়ে শান্তু সন্দিকৈয়ে সৰুৰে পৰা মাকক চাই বা ওচৰ চুবুৰীয়াক তাঁতশালত দেখি দেখি তেওঁ এইধৰণে আয়ত্ত কৰিছে। মই দেখুৱাইছোঁ ইয়াৰ এটি পঞ্চম শ্ৰেণীত অধ্যয়নৰত শান্তু সন্দিকৈ। আৰু শান্তু সন্দিকৈ আচলতে ভৰি হাত সমানে চলাব পাৰে তাঁতশালত। বহু শিপিনীয়ে যদিও সক্ষম নহয় দুয়োটা ভৰি সমানে চলাবলৈ, কিন্তু শান্তু সন্দিকৈ ব্যতিক্ৰম। কম বয়সতে সকলো বব জানে। মই শান্তুৰ পৰা জানিব বিচাৰিম, অসুবিধা দিছ নেকি? নাই দিয়া, নাই দিয়া। তুমি এতিয়া কি বৈ আছা? এতিয়া গামোচা বৈ আছো। গামোচা আৰু কি কি বব জানে? আৰু মেখেলা চাদৰ, গামোচা, ফুল বব জানা? ফুল বব জানো। জানা? আৰু কেতিয়াৰ পৰা তুমি শিকিছা? মই 7 বছৰমান বয়সৰ পৰা শিকিছো। কেনেকৈ শিকিছো? মাহঁতৰ পৰা চাইছো, বাহঁতৰ পৰা চাইছো। তাঁতশালত আমনি নালাগে? নালাগে, নালাগে। ইয়াত কি কি ব্যৱহাৰ কৰিছা? ইয়াত মাকো ব্যৱহাৰ কৰিছো, তাৰপৰা মুহুৰা, তাৰপৰা কিলি মাৰি, তাৰপৰা আৰু বিহু সময়তো বোৱা? এয়া হৈছে শান্তু সন্দিকৈ। আৰু কি কাপোৰ বোৱা উপৰি কি কৰা? আৰু বাঁহেদি বস্তু বনাম, তাৰপৰা কাগজে, মাটিয়ে, আৰু এনেই বেলেগ কিবা কিবি বনাওঁ বনোৱা। কিন্তু তাঁতশালত বেছি ভাল লাগে, নহয়নে? এয়া হৈছে শান্তু সন্দিকৈ, আচলতে এক অতি প্ৰতিভাৱান ছাত্ৰ। মই তেখেতৰ মাতৃ আছে, আপোনাৰ সন্তানটিয়ে বৰ সুন্দৰকৈ কাপোৰ বয়। কেনেধৰণে আচলতে এই প্ৰশিক্ষণ শিক্ষা পালে? মানে মই বৈ থাকোঁ নাই, চাই থাকে, চাই চাই সেনেকেই শিকিলে। শিকোৱা নাই বাৰু মই নিজে, মই উঠি গ'লে ই মাৰে, সি আহি মই কওঁ নকৰিবা সেইবোৰ বুলি, তেওঁ হ'লেও মানে সেনেকেই শিকিলে, এদিনো মানে ভুল হোৱা নাই। আপোনাৰ ভাল সহযোগী হৈছে এতিয়া? হৈছে, সহায় হ'ব আৰু। আপোনাৰ নামটো? পপী সন্দিকৈ। পপী সন্দিকৈ, ইয়াৰ পপী সন্দিকৈ এগৰাকী ভাল শিপিনী, আৰু এই শিপিনীগৰাকীৰ সন্তান শান্তনু। আৰু এই টেক্সটাইলখনত আছে স্বত্বাধিকাৰী, তেখেতৰ পৰা জানিব বিচাৰিম আজৰি সময় পালে শান্তুৱে আপোনাৰ ইয়াত তাঁতত বয় মাকৰ সৈতে, আচলতে কেনেকুৱা দেখিছে তাৰ প্ৰতিভাখিনি? ই মানে আচৰিত প্ৰতিভা থকা ল'ৰাই। আমাৰ ইয়াত ইমান ডাঙৰ ডাঙৰ মানুহবিলাকক আমি প্ৰশিক্ষণ দিওঁ, তেওঁলোকে মানে সুন্দৰকৈ নোৱাৰে। সকলো কৰিব পাৰে, মাকক চাইছে মানে যেতিয়াৰ পৰা লগত আহিছে, আমিয়ে গম নাপাওঁ, আমি অলপ দিনৰ আগতে গম পাওঁ, লুকাই লুকাই কৰে, আমি আহিলে ৰৈ ৰৈ দিয়ে, নবয়। এপাহ মিডিয়াম চাইজৰ ফুল সি 20 মিনিটত মাৰি দিয়ে, সকলোৱে নোৱাৰে। হয়, বহু শিপিনীয়ে আচলতে 10-15 মিনিটত এপাহ ফুলবোৰ উলিয়াব নোৱাৰিব পাৰে, কিন্তু এই কণমানি মই দেখুৱাইছোঁ পুনৰ শান্তু সন্দিকৈয়ে অতি কম সময়তে ফুল বাছি উলিয়াব পাৰে, গামোচা বৈ উলিয়াব পাৰে। সঁচাকৈ এটি প্ৰতিভাৱান কণমানি ছাত্ৰ। আৰু এই ছাত্ৰ আচলতে পঢ়াৰ উপৰিও তেওঁ মাতৃকো সহযোগ কৰি আহিছে। তেওঁ পঢ়া আচলতে আজৰি সময় পালেই কিতাপৰ টেবুলৰ পৰা যেতিয়াই তেওঁ উঠি আহে, আজৰি সময় পালে তাঁতশালত ব্যস্ত হয়। আৰু এই দৃশ্যই স্বাভাৱিকতে বহুতৰে আচলতে দৃষ্টি যে নিবদ্ধ কৰিব বা কৌতূহলৰ যে সৃষ্টি কৰিছে বহুতৰে, সেয়াও সন্দেহ নাই। ইতিমধ্যেই চৰ্চিত হৈছে স্থানীয় এলেকাত শান্তু সন্দিকৈ আচলতে এই কৰ্মপটুতা দেখি, এই দক্ষতা দেখি।